सपोर्ट करक आग बहाक माने सकले मिली जुली आग बहिबो लागबो नय जानो ताके दिया ता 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 चुमा दे चुमा आ हेलो गाइस गुड मॉर्निंग तो नोट इंडिया वीडियो ला को स्वागतम जनेसु आको एबार हैप्पी न्यू ईयर होकुलके हाय गयदा तजु तो फाइनली आमी আজি কস্তুরিগড় যাম না মানে কত যাবা আমার টজে হটাই মানে মনোজ ভাই ভিডিও চাই চাই কস্তুরি কস্তুরি বলি কই থাকে তো আমার ঘর ওসরে থাকে তাকে আজি লই যাও একবার কস্তুরিগড়ত তার মো বস্তু দুটা মানে লব আছে তাতে লই আও তোজক আজি কস্তুরি সর লক করে আও হয় না হয় কস্তুরিগড় যাব মানে কস্তুরি কি কি করি কবা আমার ঘর কস্তুরি মাতিবা নাই মাতিবা কস্তুরি তুমি বহুত ভাল পা ন ঠিক আছে তো কই আছো আমি এটা কস্তুরিগড় লই দেখা আছে বলি কই দাও মানে দেখা আছো तो गाइस हमें गए आते इतना शॉर्टकट रास्ता पूरा गाड़ी उठी और दोबारा मैं एक रास्ता अक बेहस बहुत बेहद तजु तजु तुम कि इतना रास्ता ऊल लैसम अकमान भर आसो रास्ता किनार आज जनबा अकान इतने ऊल् आक सोमाय दिले কস্তুরিগড় পাই আছো আমি তো এই কস্তুরিগড়টো ওলাইছে আর এই দেখিছে না কস্তুরিগড় আমি এটা পাব ললো পাই গলো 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 এই কস্তুরিগড় এর পাই গলো এই দেখিছে না এই কস্তুরিগড়ত তো যে খেলি আছে শোয়া এই কস্তুরি হ্যালো কস্তুরি হাই কই দিয়া কস্তুলি কি খাইছা তুমি এয়াছা কস্তুলি ললিপপ খাই আছে ললিপপ খাইছে চোৱা কস্তুরি ইমান ধুনীয়া লাগিছে ললিপপ খাইছে ও ইমান কিউট কস্তুরি চোৱাচোন ও ইদু তজু কস্তুরি চোৱা আকৌ কস্তুরি কেনে ললিপপ খাই আছে ইমান ধুনীয়াকৈ চোৱা তুমিও খাইছা এয়া তজু আৰু কস্তুরি ললিপপ খাইছে খাবলৈ কেনেকৈ লাগিছে কস্তুরি কোৱাচোন তজু টেষ্টি লাগিছে তোমাক টেষ্টি লাগিছে ভাল লাগিছে ন অ জেকক মৰম নকৰা কস্তুৰিক কৰিবা অ গুড গাৰ হেল্ল' গাইজ তো ফাইনেলি মই মনোজ ভাই ঘৰত আহি পাইছিলোঁ অলপ আগতে মনোজ ভাই নাছিলে এতিয়া আহি পালে দেখিছে নহয় কস্তুরিক লৈ আছে হ্যালো আমার তজুয়ে কস্তুরিক লগ করি বলে আইছিল এটা পলালে বহুত দেরি খেলিলে খেলিলে মেলি এটা যাব ওলাইছো লাইট কেটা মান আছিল লব আইছিল এদিন দিছিল মোজ ভাই ঘরতে আইলো আজি কোপাত যাবলগে আছে বলে কাম আছে বলে যাও অলপ গুয়াটি ফালে অকমান কাম আছে তাকে আজি আছে এলবাটা আইলে অলমান বহিলু চা খালু কথা পাতিলু এনজয় কইলু তাছত অসমৰ জনপ্ৰিয় ইউটিউবার মইতো আগে পিছে এনেকা ইউটিউব ইউটিউবাৰৰ লগত মই কেতিয়াও ব্লগ বনাই পোৱা নাই আৰু নাজানো আজি ফাৰ্ষ্ট টাইম বনাইছোঁ মই নাজানো লগ পাইছোঁ ওচৰতে থাকোঁ কিন্তু হ'লেও লগ কৰা হোৱা নাই প্ৰথমবাৰ সকলোৱে চাব আৰু বেয়া চেয়া নাপাব আৰু মই ইমান ক'ব নাজানো বনাব ছাপৰ্ট কৰক আগবঢ়াওক মানে সকলোৱে মিলি জুলি আগবাঢ়িব লাগিব নহয় জানো তাকে থেংক ইউ ছ' মাছ তো এতিয়া যাওঁ আকৌ কেতিয়া কেতিয়াবা কেতিয়াবা আহি থাকিম নিশ্চয় নিশ্চয় টাটা দি দিয়া টাটা দিয়া দিয়া চুমা জেক অলপ আগত নাছিলে জেক আহি পালে জেক জেক আৰু জানে আৰু বডিয়ে পলাই গল ভিডিঅ'ত ওলাব মন নাই বডিয়ে আমাৰ মণি দিদি বহি আছে উকনি চাম বুলি কৈছিলে কিন্তু পলাই গল বডিয়ে বডিয়ে এই দৰ্জা কিনাৰ পৰা চুকৰ পৰা চাই আছে দেখিছে এইটো নগেন দাই বহি আছে নগেন দাই দোকান গৈছিলে চাগে দোকানৰ পৰা আহি বহি আছে অৰ্ডাৰ কৈছে বতুৰা আছে চাগে এই আমাৰ দেৱাঞ্জল নাম কি কৰণ কৰণ কি কৰণ দেৱাঞ্জল এইটো লগত বেলেগ এটা আছিলে কম দেখি হাগাঞ্জল ঘৰলৈ আহি পোৱাৰ পিছত আমাৰ এজনীক চাইছোঁ দেখিছেনে দিন নাই ৰাতি নাই হোৱা আমাৰ হাতীপোৱালি দেখিছেনে অকল হোৱা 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 খোৱা আৰু হোৱা তো ফাইনেলি গাইজ ইয়াত দেখিছে না মনোজ ভাই ঘৰৰ পৰা মোক কি দি পঠালে তজুৰ কাৰণে কস্তুৰিয়ে মনোজ ভাই দি পঠাইছে বগৰী এইটো কি বুলি কয় বিলাতী বগৰী দেখিছে ইমান ডাঙৰ ডাঙৰ কেঁচাতে বহুত টেষ্টি লাগে খাই চাব লাগে গান মজা
तो थैंक यू सो मच मनोज बारे इन बढ़िया बगरी दी पठाई से आज भिडियो इमें समाप्त करूँ तो नतुन एक्टर भिडियो लग पाई सकुके।